নমস্কাৰ এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ কেবাটাও খবৰ আজি হৈছে জুলাই মাহৰ 24 তাৰিখ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ চাবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰক আৰু ভিডিঅটোত এটাকৈ লাইক কৰি দিব আহক তেন্তে প্ৰিয় দৰ্শকসকল আজি ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰোঁ আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ মহানগৰীত যুৱতীৰ ৰহস্যজনক মৃত্যু ভঙাগড় ৰূপনগৰ এটা কোঠাত উদ্ধাৰ হয় মণিপুৰৰ যুৱতীৰ মৃতদেহ মৃত যুৱতীগৰাকীৰ নাম ৰেবিকা থাউদাম ৰূপনগৰ গণেশ মন্দিৰ পথত সমীপৰ এটা বাসগৃহত ভাড়াতীয়া হিচাপে আছিল মৃত যুৱতীগৰাকী আৰু তেওঁৰ প্ৰেমিক ৰোহিত শইকীয়া কিন্তু যুৱতীগৰাকীক মৃতদেহ এনেদৰে উদ্ধাৰ হোৱাত এয়া হত্যাকাণ্ড বুলি দাবী কৰিছে যুৱতীৰ পৰিয়ালৰ লোকে প্ৰেমিক ৰোহিত শইকীয়াই যুৱতীগৰাকীক হত্যা কৰা সন্দেহ কৰিছে পৰিয়ালৰ লোকে সম্প্ৰতি জি এম চি এইচৰ মৰ্গত ৰখা হৈছে যুৱতীগৰাকীৰ মৃতদেহ ইফালে ভঙাগড় আৰক্ষীয়ে আটক কৰিছে যুৱতীগৰাকীৰ প্ৰেমিক ৰোহিত শইকীয়াক অন্যহাতে ঘটনা সন্দৰ্ভত মুখ খুলিছে ৰোহিত শইকীয়াৰ আত্মীয়ই জনোৱা মতে শুকুৰবাৰী নিশা লখিমপুৰৰ পৰা যুৱতীগৰাকীয়ে গুৱাহাটীলৈ মাতি পঠিয়াইছিল ৰোহিতক এখন স্কুটি কিনাৰ সন্দৰ্ভত মাতি পঠিয়াইছিল যুৱকজনক যুৱতীগৰাকীৰ সৈতে যুৱকজনৰ 5 বছৰ সম্পৰ্ক আছিল সেই সূত্ৰে শনিবাৰে পুৱা যুৱকজন উপস্থিত হয় যুৱতীগৰাকীৰ ৰুমত কিন্তু শনিবাৰে নিশা সংঘটিত হয় ঘটনাটো নিশা যুৱক যুৱতীৰ মাজত সাধাৰণভাৱে কিছু মতবিৰোধ হয় তাৰ পাছতে যুৱকজনে নিশা অকলশৰে বাহিৰলৈ ওলাই যায় বাহিৰৰ পৰা 15-20 মিনিটমানৰ পাছত পুনৰ ৰুমলৈ ঘূৰি আহি যুৱতীগৰাকীক মৃত অৱস্থাত প্ৰত্যক্ষ কৰে অৱশ্যে মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টৰ পিছতহে গম পোৱা যাব প্ৰকৃত সত্য আজি ৰাতিপুৱাৰ দ্বিতীয়টো খবৰ এক হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে কাছাৰ জিলাৰ উদ্ধাৰবন্দত এক শোকাবহ দুৰ্ঘটনাত উদ্ধাৰবন্দত একেটা পৰিয়ালৰ 2 ভাতৃৰ মৃত্যু শনিবাৰে বিয়লি অনন্ত দেৱনাথৰ 2 পুত্ৰ শুভজিত দেৱনাথ আৰু অজিত দেৱনাথ মধুৰা নদীত বন্ধুৰ সৈতে গা ধুবলৈ গৈ পানীত ডুব যায় দেওবাৰে উদ্ধাৰবন্দৰ 2টা বিভিন্ন স্থানৰ পৰা তেওঁলোকৰ নিথৰ মৃতদেহ উদ্ধাৰ কৰা হয় এক হৃদয় বিদাৰক ঘটনাই এতিয়া সমগ্ৰ অঞ্চলটোকে স্তব্ধ কৰি তুলিছে শনিবাৰে বিয়লি উদ্ধাৰবন্দ অঞ্চলৰ হস্পিটেল ৰোডৰ 9 বছৰীয়া অজিত আৰু 11 বছৰীয়া শুভজিত বন্ধু বান্ধৱৰ সৈতে মধুৰা নদীত গা ধুবলৈ গৈছিল কিন্তু গা ধুই থাকোঁতে হঠাৎ 2 ভাতৃ মধুৰাত উটি যায় প্ৰাথমিক অৱস্থাত দুয়োৰে কোনো সন্ধান নোপোৱাত পৰিয়ালৰ আৰু স্থানীয় ৰাইজে আৰক্ষীক অৱগত কৰে ইফালে শনিবাৰে নিশাৰ ভাগত আন্ধাৰভাৱে আৰক্ষীয়ে আন একো কৰিব নোৱাৰিলে আজি ৰাতিপুৱাৰ তৃতীয়টো খবৰ যেতিয়ালৈকে এন বীৰেন সিং মণিপুৰৰ মুখ্যমন্ত্ৰী হৈ থাকিব তেতিয়ালৈকে ৰাজ্যখনলৈ শান্তি ঘূৰি নাহে এই দাবী কংগ্ৰেছৰ লগতে প্ৰধানমন্ত্ৰীক ৰাজ্যখনৰ বাবে কাম কৰিবলৈ আহ্বান জনাই কয় যে তথাকথিত দ্বৈত ইঞ্জিন শাসনৰ বিফলতা ঢাকিবলৈ বিজেপিয়ে যাতে কোনো বেয়া কাম নকৰে দেওবাৰে কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে বিজেপিক আক্ৰমণ কৰি এই মন্তব্য কৰে এক টুইটযোগে কংগ্ৰেছৰ সাধাৰণ সম্পাদকগৰাকীয়ে কয় যে মণিপুৰৰ ভয়াৱহতাৰ সত্যতা ওলাই অহাৰ লগে লগেই প্ৰতিটো দিনতে এইটো স্পষ্ট হৈ পৰিছে যে ৰাজ্যখনৰ আইন শৃংখলা ধ্বংস হৈ গৈছে সকলো বিচলিত হৈছে মহিলা আৰু পৰিয়ালবোৰে আটাইতকৈ বেয়া অকল্পনীয় অত্যাচাৰৰ সন্মুখীন হৈছে লগতে কয় যে বীৰেন সিং মুখ্যমন্ত্ৰী হৈ থকালৈকে শান্তি ঘূৰি নাহে প্ৰধানমন্ত্ৰীয়ে কাম কৰাৰ সময় কেতিয়াবাই পাৰ হৈ গৈছে উল্লেখ যে মণিপুৰত 2গৰাকী মহিলাক উলংগ কৰি ৰাজপথত পেৰেড কৰা ঘটনা পোহৰলৈ অহাৰ পাছতেই দেশত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু ইতিমধ্যে এই ঘটনাৰ লগত জড়িত 4জনক গ্ৰেপ্তাৰ কৰা হৈছে আগবাঢ়িছো আজি ৰাতিপুৱাৰ চতুৰ্থটো খবৰলৈ চিনেমাৰ কাইদাৰে চলন্ত গাড়ীত কণী মাৰি ডুমডুমা কাকপথাৰ ৰঙাজান বাইপাছত ডকাইতি কান্ত ডকাইতে লুটিলে নগদ ধনসহ এটা মোবাইল ফোন কাকপথাৰ পৱন ডেকা নামৰ যুৱকজনে এয়া 06J1542 নম্বৰ চেভ্ৰলেট গাড়ীৰে ডিগবৈৰ পৰা কাকপথাৰ দিশে আহি থকাৰ অৱস্থাতে সংঘটিত হয় এই ঘটনা ডকাইতৰ দলটোৱে যুৱকজনক চোকা অস্ত্ৰৰে আক্ৰমণ কৰি আহত কৰে নম্বৰ প্লেটবিহীন পালচাৰ মটৰচাইকেলত অহা 3জনীয়া ডকাইতৰ দলে সংঘটিত কৰে এই ঘটনা ঘটনাস্থলীত উপস্থিত হৈ ডুমডুমা কাকপথাৰ আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান আজি ৰাতিপুৱাৰ পঞ্চমটো খবৰ অৰ্থাৎ শেষৰ খবৰটো নৰ্থ লখিমপুৰ কলেজ স্বায়ত্তশাসিতৰ অধ্যাপকৰ বিৰুদ্ধে কালি উত্থাপিত হৈছিল গুৰুতৰ নিৰ্যাতনৰ অভিযোগ মহাবিদ্যালয়খনৰ অসমীয়া বিভাগৰ অধ্যাপক ডঃ হেমন্ত শৰ্মাৰ বিৰুদ্ধে উত্থাপিত হৈছিল এই অভিযোগ কালি নিশাই লখিমপুৰ আৰক্ষীয়ে আটক কৰিছিল অভিযুক্ত অধ্যাপক ডঃ হেমন্ত শৰ্মাক ছাত্ৰীক নিৰ্যাতন চলোৱাৰ অভিযোগত ডঃ হেমন্ত শৰ্মাক লখিমপুৰ আৰক্ষীয়ে নিজা ঘৰৰ পৰা আটক কৰিছিল আৰু অৱশেষত গ্ৰেপ্তাৰ হ'ল নৰ্থ লখিমপুৰ মহাবিদ্যালয়ৰ অধ্যাপক ডঃ হেমন্ত শৰ্মা
ইতিমধ্যে লক্ষীমপুর সদর থানাত পঞ্জীয়ন হয়েছে গোচর। ভারতীয় দণ্ডবিধি আইনৰ 354/354 এ ধারা অধীনত গ্রেপ্তার করা হয়েছে অধ্যাপক ডক্টর হেমন্ত শর্মা। উল্লেখযোগ্য যে অসমীয়া বিভাগৰ কেইবাগৰাকীও ছাত্রীর ওপর নির্যাতন চলার অভিযোগ উত্থাপন করেছিল ভুক্তভোগী ছাত্রীয়ে। কলেজ কর্তৃপক্ষ এই বিষয়ে উপায়ুক্তর জড়িয়ে অবগত করেছিল লক্ষীমপুর জেলার আরক্ষী অধীক্ষক আনন্দ মিশ্রক। প্রিয় দর্শক, আজির ভিডিওটির মাধ্যমে দিনটির কেবাটাও গুরুত্বপূর্ণ খবর দিবলৈ চেষ্টা করা হয়েছে। যদি খবর কেটা শুনে ভাল লাগিছে তেন্তে লাইক, কমেন্ট আর শেয়ার করে উৎসাহিত করব বলে আশা রাখিল। ধন্যবাদ।